Hi friends, সকলোকে নমস্কার জানা লগতে এটা নতুন ভিডিওলে স্বাগতম জানাইছো একেবাই অকমানি ভিডিও আৰু লগতে বহুত নজনা কথা জানিব পাৰিব আপোনালোকে আপোনালোকে চাওক চাই নিশ্চয় ভালে পাব আৰু ভাল পালে লাইক কমেন্ট কৰিবলৈ নেপাহৰিব ইয়াত আছে 10 কিলো ভুজলগিয়া তাৰে আধাখিনি অলপ কাটিলু আৰু অলপ কাটিবলৈ আছে যেহেতু আজি সাপ্তাহিক বজাৰ আছিল হেহে ভুজলগিয়া আৰু বিভিন্ন ধৰণৰ কিছমান বস্তু ললো আমাৰ অতি মৰমৰ মানুহ এজনে আমাক আম দিছিলে আপোনাৰ 3 কিলোমান হেহে এতিয়া মানে আমি লড়াটো মই মানটো এনে ধৰণে আম গিতা মানে কাটি ললো মই কাটি নিমখন ছটিয়াই ললো খাবলৈ লৈছো তাকো কেমেৰাত বন্দী কৰি থলো লগতে আপোনালোকক জনাও যে এতিয়া যেহেতু ভুজলকিয়া দামটো কমি আছে হেহে মই আজি 10 কিলো ভুজলকিয়া ললো ইয়া অলপ কাটিলো গুটেখিনি কাটিবলৈ সম্ভৱ নহল যে কি নহ কাইলৈ গুটেখিনি কাটিম আৰু নিমখ হালধি সানি 2-3 ঘন্টামান ৰোডত দিম যদি সুকা ৰোড হয় 1 ঘন্টামান দিলেও হয় কিন্তু কাটি লৈ বেলে নিমখ হালধি অলপ হানি দিব লাগে মানে ভুজলকিয়া আচাৰ বিভিন্ন পদ্ধতিৰে থব পাৰি নহয়নে হেহে মাঝে মাঝে আপোনালোকক দেখুৱাই থাকো তথাপিটো মানে আজি অলপ কৈ দিছো এবো বিভিন্ন ধৰণৰ হাক পাছলে জুগাৰ কৰি থোৱা আছে দেখুৱাইছো অকমান আপোনালোকক আৰু কেমেৰাটো পকাই লগতে বহুত হাক পাছলে ললো মানে আজি সপ্তাহিক বজাৰ দিনাখন মই কম দামত পোৱা যায় হেহে বিভিন্ন ধৰণৰ হাক পাছলে ললো নেমু ললো গৰম দিনত নেমু মানে বহুত বেছিকে খাও আমি সৰপৰবনাও খাও ভাতৰ লগতো খোৱা হয় লগতে আচাৰো বনাম হেহে খৰকে লৈছো আনফালে ভেন্দি কাইলৈ সুন্দৰ এটা ৰেচিপি আপোনালোকলে আগবঢ়াম আপোনালোকে চাব এয়া ভুজলকিয়াখিনি মই এতিয়া হালধি আৰু নিমখ সানিছো মানে জোখমতে দিলেই হয় আৰু ইয়াত বহুত ভুজলকিয়া আছে আপোনালোকে হে দেখিলে টোটেল 10 কিলো লৈছো যে কি নহওক আপোনালোকে আজি অকণমানি ব্লগটোত মানে কিছুমান নজনা কথা জানিব পাৰিব যিসকলে ভুজলকিয়া আচাৰ কাটি কাটি মানে এনেধৰণে বনাব নাজানে তেওঁলোকক মানে কৈছোঁ আৰু প্ৰথমতে ভুজলকিয়াখিনি চাফাকৈ ধুই পখালি লৈ অকণমান পানীটো শুকুৱাই লৈ এনেধৰণে কাটিব লাগে কটা পাছত নিমখ আৰু হালধি সানি আকৌ 1 ঘণ্টামান ৰ'দ দি দিব লাগে ইয়াত কিছু পানী আছে পানীটো শুকাই যাব পানী থাকিলে আচাৰ কেতিয়াও ভাল নহয় মই প্ৰতিটো ভিডিঅতে কওঁৱেই আৰু আজিও কৈছোঁ বন্ধু বান্ধৱীসকল এইটো চেনেলত যিমান পাৰোঁ মানে চেষ্টা কৰোঁ সদায় ভিডিঅ' দিবলৈ সেয়েহে এনেধৰণে অকণমানিকৈ বনাই হ'লেও আপোনালোকলৈ আগবঢ়াইছোঁ আপোনালোকেও যথেষ্ট সঁহাৰি জনাই ভালেই লাগে সেয়া চাওক আমাৰ ভিতৰত গোটেই গুদাম হৈ আছে শাক পাচলি জলকীয়া আটা ময়দা ৰিফাইন গোটেই মানে ইয়াত দেখিছেনে গুদাম আমাৰ ৰুমকেইটা এনেধৰণে গুদাম হৈ থাকে বৰ্তমান মানে গুদাম ছিষ্টেমেই হৈ আছে আৰু লাহে লাহে সকলো ঠিক হ'ব বাৰু ঘৰবিলাক বনোৱা হোৱা নাই আমাৰ আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদিহে চাই আপোনালোকে ভাল পালে প্লিজ জনাবলৈ নেপাহৰিব সকলোকে বাই বাই